Hey guys, কি খবৰ সকলোৰে আশা কৰিছো সকলোৰে ভাল মুটু ভালে মই দেহিয়ে দেহি কিছেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছো আৰু আজি হৈছে মহা শিৱৰাত্ৰি আৰু শিৱৰাত্ৰি উপলক্ষে সকলোলৈকে আন্তৰিক শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা আৰু আজি মানে ৰাতিপুৱা গা পা ধুই আজৰি হ'লো একদম ঘৰ চৰ মুচি ক্লিয়াৰ হৈ গ'ল এতিয়া খালি মন্দিৰলৈ যাবলৈ বাকী আছে মই একদম প্ৰসাদ চখাত সব মানে ঠিক কৰি লৈছো আমাৰ ইয়াতে এনেকৈ প্ৰসাদ আগবঢ়াই দিয়া হয় তাতে আৰু এতিয়া মানুহ অহা নাই মানে মন্দিৰত সেইটো কাৰণে মই ওলোৱা নাই আৰু যাম এতিয়া মাইনা তাই ওলাই আছে আমি মানে কাপোৰ চেঞ্জ কৰি ল'ম আৰু যোৱাৰ সময়ত অকণমান পিছত যাম মাও গা পা ধুই ওলাইছে গোটেইকেইজন যাম একেলগে সেৱা কৰি আহিম মানুহ অহা নাই কাৰণে আমি যোৱা নাই যাম আৰু বেলেগ মন্দিৰতো যাব পাৰোঁ কিজানি গ'লে আপোনালোকক দেখাম আৰু অকণমান সময়ৰ পিছত প্ৰায় আধা ঘণ্টামান লাগিব আৰু মানুহ আহোঁতে আহোঁতে মানে ৰাতিপুৱাৰ সময় হৈ আছে যিহেতুকে আৰু আমি গৈ থাকিম আপোনালোককো দেখাম চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু এয়া আমি ওলাই ললো এয়া আমাৰ ৰাইজ ওলাইছে মন্দিৰলৈ সবেই ষ্টাইল কৰি লৈছে আকৌ মাও আহি আছে এফালে এগৰাকী এয়া ল আকৌ মই লৈ আছো এয়া মায়ে ওলাই লৈছে আৰু এয়া মই ধুনীয়াকৈ শৰাইখন লৈ লৈছোঁ মানে মাহ প্ৰসাদ মই ধুনীয়াকৈ ধুই পখালি একদম থৈ দিছিলোঁ অথনিয়ে যোগাৰ কৰি আৰু এতিয়া খালি লৈ যাব লাগে আৰু মই দুইখন ল'ব নোৱাৰিম সেইটো কাৰণে মাইনাক মাতি আছোঁ এখনত মানে ধূপ ধূনাখিনি আছে সেইখিনি তাইক ল'ব গৈছোঁ আৰু প্ৰসাদখিনি মই লৈ যাম তাই মানে পানী গ্লাছটো লৈ আগে ওলাই গৈছিল আৰু এতিয়া মই প্ৰসাদখিনি লৈ যাম প্ৰসাদখিনি অলপ ওজন আছে বাৰু আমি আহি আছোঁ মন্দিৰলৈ ইমান লেট এয়া বেছি সময় নাই মন্দিৰ পামহিয়ে আমাৰ একদম ওচৰতে মন্দিৰ ভাগ এয়া আৰু এয়া মন্দিৰ পাই গ'লোহি মন্দিৰটো একেবাৰে ওচৰতে হয় দুই তিনিঘৰ মানুহ পাৰ হ'লে পাই যায় মানে মন্দিৰটো আৰু এয়া মানুহ আহিছে আৰু বহুত সময় মানুহ নাছিলে সেইটো কাৰণে আমিও অহা নাছিলোঁ মানুহ আহিলে ভাল লাগে বোলো আৰু আমাৰ মন্দিৰটো নতুনকৈ বনাই দিছে ধুনীয়াকৈ আগতে এনেকুৱা নাছিলে বাৰু টাইলছ লগাই দিছে ধুনীয়াকৈ দিলে এতিয়া আৰু মানুহে সেৱা কৰি আছে সেইটো কাৰণে আমি ৰখি আছোঁ আৰু কেইজনমানে সেৱা কৰি যোৱাৰ পিছত আমি আকৌ কৰিম বুলি আৰু একদম পূৰা ধূপে মানে একদম পূৰা ধোঁৱা ধোঁৱা হৈ গৈছে আৰু এয়া পূজাৰীয়ে আশীৰ্বাদ দি আছে ভাল লাগিছে মন্দিৰটো একদম নতুন মানে কালিলৈকে টাইলছ লগাই আছিলে আগৰ পুৰণা মন্দিৰ যদিও মানে ধুনীয়াকৈ নতুন কৰি দিছে আৰু এয়া আমি দুইজনী ৰখি আছোঁ সেৱা কৰিবৰ কাৰণে আৰু হাজবেণ্ডে একদম ভিডিঅ' কৰাত লাগি আছে মই তেওঁক দি দিছোঁ আৰু ভিডিঅ' কৰিবৰ কাৰণে আৰু এয়া আমাৰ পাল পৰিল আৰু অলপ পিছত আৰু দেৰি হ'লে মানে আৰু মানুহৰ ভিৰ হ'ব সেইটো কাৰণে অকণমান মানে জল্দা জল্দি আহিব লাগে অতি ৰাতিপুৱা আহিলেও ভাল নালাগে যিহেতুকে মানুহ নাথাকে ন মানুহ নাথাকিলেও ভাল নালাগে সেইটো কাৰণে আমি একদম জোখৰ টাইমত আহিছোঁ মানুহ বেছি নাই আৰু এতিয়া আমাক পূজাৰীয়ে আশীৰ্বাদ দিছে আৰু আমাৰ পাল হৈ গ'ল আৰু এতিয়া ইয়াতে বেছি সময় আমি নবহোঁ মা বহিব তাৰপিছত আমি বেলেগ মন্দিৰলৈকে যাম আৰু এয়া নাৰিকল ৰুকি আছে মানে ইয়াত খীৰ বনাই থকা হৈছে খীৰৰ কাৰণে নাৰিকল ইয়াত দেখিছে নহয় খীৰ বনাই আছে আৰু এতিয়া আমি মন্দিৰৰ পৰা ঘৰলৈ আহিছোঁ শৰাইখন আগবঢ়াই দিলোঁ আৰু ইয়াতে আৰতি কৰিলে প্ৰসাদ দিব সেইটো কাৰণে মা অকণমান সময় বহিছে মই ঘৰলৈ আহিলোঁ অকণমান সময় পিছত যাম মানে এঘণ্টামান লাগিব আৰতি কৰি হোৱাৰ পিছতহে প্ৰসাদ দিব আৰু খৰাহীটো দি থৈ আহিছোঁ তাৰপিছত আমিও যাম বেছি দূৰ নহয় আৰু দুখোজমান সেইটো কাৰণে ঘৰলৈ আহিছোঁ আৰু বেলেগ এটা মন্দিৰলৈও যাম অলপ দেৰিকৈ যাম আৰু আবেলি যাম আৰু এতিয়া ইয়াতে প্ৰসাদ ল'মহি আহি পেলাই তাৰপিছত আপোনালোকক দেখাম বাৰু প্ৰসাদ আৰু ইয়াতে খীৰ বনাই থকা হৈছে সেইটো কাৰণে অকণমান দেৰি হৈছে আৰু এতিয়া আমি কৈলাশলৈ যাব ওলাইছোঁ মানে কৈলাশ মন্দিৰ এটা আছে তালৈকে যাওঁ মানে ইয়াতে অলপ আৰতি কৰোঁতে সময় লাগিব এতিয়াও এঘণ্টামান সময় আছে আমি তাৰ পৰা ঘূৰি আহিব পাৰিম সেইটো কাৰণে যাওঁ বুলি ভাবিছোঁ গোটেইকেইটা যাওঁ গাড়ীখনে লৈ যাওঁ আৰু নহ'লে দেৰি হৈ থাকিব ন সেইটো কাৰণে একেলগে যাওঁ বুলি ভাবিছোঁ মা তাতে আছে মন্দিৰতে আমাৰ ওচৰৰ মন্দিৰটোতে মাক তালৈ নিনো আৰু নাযায় বোলে এলাহ কৰিছে আৰু আমি তালৈকে যাওঁ মানে প্ৰতি বছৰে যোৱা হয় ন সেইটো কাৰণে আৰু এয়া গাড়ীখন বেক কৰি লৈছে বেক চাইডে মানে কুকুৰজনী আছে তাকে মই কৈ আছোঁ নহ'লে কুকুৰজনী চেপা যাব বোলো এয়া ৰিলছ বনাই বনাই আহি আছে এই পামগৈ বেছি দূৰ নহয় একেবাৰে ওচৰতে আৰু তাত দেখাম মানুহৰ সমাগম কিমান ইয়াতো মানুহ আহিছে বাৰু এতিয়া এইফালে আন্ধাৰ হৈ যায় আৰু তাতো মানুহ আহে আমি যোৱাবাৰ একদম সন্ধিয়া গৈছিলোঁ সেইটো কাৰণে এইবাৰ মানে অকণমান সোনকালে আহিছোঁ আৰু দেৰিকৈ যাম বুলি ভাবিছিলোঁ ইয়াতে দেৰি হ'ব যিহেতুকে সোনকালে এতিয়া গৈ আছোঁ পটককৈ আহিমগৈ বেছি সময় তাত নকৰোঁ আৰু এয়া আমি পাই গ'লোহি দুই মিনিটৰ বাট একদম পাই গ'লোহি এতিয়া গাড়ীৰ পৰা নামি লওঁ গাড়ীৰ পৰা নামি মানুহ আছে কিন্তু ইয়াত অকণমান ডাঙৰ হয় মন্দিৰটো আমাৰ ঠিকৈ মানে আমাৰটো অলপ সৰু মন্দিৰ
আমি একদম সর্বজনীন শ্রী শ্রী কৈলাস মন্দির দেখিছেনে আপনালোক কৈছিলো মই কৈলাসলে যাম বুলি আহি আছো আৰু ইয়া মানুহৰ ভিৰ হৈছে আৰু ইয়াত মানে মানুহ অলপমান বেছি হয় আমাৰ তাতকৈ বহুত দূৰ দূৰ মানুহ আহে আৰু মাইয়া গাঁৱৰ মেধিগাঁও গাঁৱৰ মানে বহুত মানুহ ইয়াতে আহে আৰু দেখিছে নহয় ইয়াত বহুত মানুহ আছে আৰু এতিয়া সেৱা কৰিবলৈ লাইন লাগিব লাগিব মানে বহুত মানুহ মন্দিৰটোৰ ভিতৰত আছে আৰু এফালে ভৰি হাত ধুই লওঁ বুলি ভাবিছোঁ আৰু বাহিৰতো সেইকাৰণে সুবিধা কৰি দিছে কাৰোবাৰ জল্দা জল্দি হ'লে ইয়াতে দি থৈ গুচি গৈছে আমি কিন্তু ভিতৰতে সেৱা কৰিম বুলি ভাবিছোঁ ইয়াত মানে কৰা নাই আৰু ইয়াৰ ভিতৰতে ৰখি আছোঁ মানুহে সেৱা কৰি আছে আমি মানে প্ৰায় 10-15 মিনিটমান ৰখিব লাগিব চাগে মানে ভিতৰত বহুত মানুহ এতিয়াও আছে সেৱা কৰিবৰ কাৰণে আমি ৰখি আছোঁ আৰু একদম গোটেই ধোঁৱা হৈ গৈছে মানে ধূপৰ ধোঁৱাত মানে চকু পুৰি গৈছে আৰু বহুত সময় আৰু ইয়াত দেখিছে নহয় একদম চাকি জ্বলি আছে খুব ভাল লাগে মানে চাকি এনেকৈ জ্বলি থাকিলে আৰু একদম ধোঁৱা হৈ গৈছে দেখিছেনে ধোঁৱাবিলাক ওলাই যাবলৈ সুবিধা নাই মানে কোনোফালে সেইটো কাৰণে পূৰা ধোঁৱা হৈ গৈছে আৰু একদম আমাৰ পাল পৰিছে আৰু এতিয়া মানে বহুত সময়ৰ পিছত প্ৰায় 20 মিনিটমান আমি থিয় হৈ ৰখি আছোঁ মানে মানুহ হোৱাই নাই সেৱা কৰি আৰু সেৱা কৰোঁতেও টাইম লাগে দিয়কচোন চাকি জ্বলাব লাগে নিজে আৰু গোটেইখিনি নিজে কৰিলে ভাল লাগে সেইটো কাৰণে আৰু এতিয়া আমাক পূজাৰীয়ে আশীৰ্বাদ দিছে আৰু বহুত সময় পিছত ভাল লাগিছে ইয়াতে আমি প্ৰতিবছৰে আহোঁ যোৱাবাৰ অলপ ভিৰটো কম আছিলে যিহেতুকে আমি আবেলি আহিছিলোঁ মানে সন্ধিয়া সময়তে আৰু সেইটো কাৰণে ভিৰটো কম আছিলে তেতিয়া মানে সুবিধা হৈছিলে এতিয়া মানুহৰ ভিৰ বেছি এনেও মানুহ থাকিলেও ভালেই লাগে বাৰু একো নাই দেৰিকৈ অহাতকৈ সোনকালে আহিলেই ভাল লাগে আৰু এয়া মানে খীৰ দি আছে ইয়াতে ইয়ালৈকে আহিলোঁ অকণমান খীৰ খাই যাওঁ বুলি আহিছোঁ যেতিয়া অকণমান খাই ল'লোঁ ইয়াত আৰু এতিয়া আমি খীৰ খালোঁ খাই এতিয়া যাওঁগৈ আৰু সেৱা কৰি হ'ল মই নাই নাথাকোঁ ইয়াতে তাতে মন্দিৰত যাব লাগিব যিহেতুকে আৰু ইয়াতে কৰি আছে নাম গাই আছে ইয়াত প্ৰসাদ দিয়ালৈ বহুত দেৰি হ'বগৈ ইয়াতে বহি নাথাকোঁ আৰু তালৈকে যাম বুলি কৈ থৈ আহিলোঁ যিহেতুকে তালৈকে যাওঁ আৰু ইহঁতে গ'লে ৰাস্তাত ফটো উঠি আছে আমি এতিয়া আহিলো মন্দিৰৰ পৰা মানে বেছি সময় নৰখিলোঁ আৰু তাতে আৰু ইয়াতে শ্বুটিং চলি আছে বোলে উৎপল দাস আহিছে এইয়া আপোনালোকক অকণমান দেখাই দিম বাৰু অকণমান সময় ৰখি লওঁ ৰখি আপোনালোকক দেখাই দিম উদয় শংকৰ আহিছে আৰু ইয়া শ্বুটিঙত ব্যস্ত হৈ আছে উদয় শংকৰ আপোনালোকে চিনি পাইছে চাগে একদম ফেমাছ কৰিঅগ্ৰাফাৰ হয় সেইটো কাৰণে আপোনালোকক দেখাই দিলোঁ আহিছে যিহেতুকে মই গাড়ীৰ পৰা নামিয়ে নগ'লোঁ আচলতে তেওঁ ব্যস্ত হৈ আছে সেইটো কাৰণে আৰু ডিষ্টাৰ্ব নিদিলোঁ ভাবিছিলোঁ এবাৰ ফটো এখন ল'ম নেকি বুলি পিছত ভাবিলোঁ এই ব্যস্ত হৈ আছে দেখিছেই নহয় পূৰা শ্বুটিঙত ব্যস্ত সেইটো কাৰণে একো নকৰিলোঁ আৰু এনেকৈ ভিডিঅ' কৰি আপোনালোককো দেখালোঁ আৰু আমি আহি একদম ঘৰ পালোহি মা এতিয়া অহাই নাই আৰু আমি যাওঁ মন্দিৰলৈকে ওচৰৰ মন্দিৰটোলৈ যাম বুলি কৈছোঁ যিহেতুকে তালৈকে যাওঁ এতিয়া প্ৰসাদ লওঁগৈ আৰু এতিয়াও হোৱাই নাই আমি আহিয়ে পালোহি তাতো বহুত সময় ৰখিলোঁ আৰু অকণমান শ্বুটিঙো চালোঁ আৰু এক্টৰ কাকো দেখা নাপালোঁ কিন্তু উদয় শংকৰ আহিছে মানে কৰিঅগ্ৰাফাৰ আৰু বাকী কোনোবা নতুন এক্টৰ আৰু চাগে শ্বৰ্ট ফিল্ম কৰি আছে অকণমান ভিডিঅ' কৰিলোঁ অকণমান সময় ৰখিলোঁ ইমান সময় ৰখিও আমি এতিয়া পাইছোঁহি ঘৰ এতিয়াও মানে ইয়াত হোৱাই নাই মা অহাই নাই ঠিক টাইমতে পালোহি গ'লোঁ ভালেই হ'ল আৰু একেবাৰতে হৈ গ'ল নহ'লে আমি আবেলি যোৱাৰ কথা আছিলে আৰু এতিয়া যাওঁতে মানুহখিনিও পালোঁ ভালেই লাগিলে বাৰু আৰু আমাৰ মন্দিৰ পালোহি আহি আৰু আমাৰ মন্দিৰত এয়া মানুহৰ ভিৰ দেখিছেনে এতিয়া মানুহ হৈ গ'ল মানে অথনি মানুহেই নাছিলে আৰু এতিয়া প্ৰসাদো দিলে খীৰো দিলে আমিও খাই বৈ লওঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ।